PNB চেণ্টাৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মই ভাস্কৰে। পাঞ্জাব নেশ্যনেল বেংকৰ কাষ্টমাৰসকলে এতিয়া হোৱাটছআপৰ জৰিয়তে নিজৰ একাউণ্টৰ সবিশেষ জানিবলৈ পাৰিব। আৰু এই হোৱাটছআপ ছাৰ্ভিচৰ জৰিয়তে আপোনালোকে কি সুবিধা লাভ কৰিব পাৰিব আৰু এই সুবিধাসমূহ আপোনালোকে কেনেদৰে লাভ কৰিব পাৰিব তাৰ সকলোবোৰ বিষয়ে আজি এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক জনাই দিম। সো ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এনেকুৱা ধৰণৰ নতুন ইনফৰমেশ্যনবোৰ বিষয় পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ওচৰৰ বেল আইকনটো অল কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। এই ৱেবছাইটটোৰ লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দি ৰাখিছোঁ। আপোনালোকে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যন বক্সৰ পৰা এই ছাইটটোলৈ আহিব পাৰিব আৰু এই ছাইটটোত দিয়া আছে পাঞ্জাব নেশ্যনেল বেংক হোৱাটছআপ বেংকিং ছাৰ্ভিচ। এই ছাইটটোতে আপোনালোকে সকলোবোৰ ডিটেইলছ চাই ল'বলৈ পাৰিব আৰু কি সুবিধা লাভ কৰিব, কেনেদৰে লাভ কৰিব সকলোবোৰ বিষয় ইয়াত দিয়া আছে। এই ৱেবছাইটটোলৈ অহাৰ পিছত আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব। পেজটো স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত আপোনালোকে হোৱাটছআপত কি সুবিধা লাভ কৰিব পাৰিব এই সকলোবোৰ ডিটেইলছ ইয়াতে দিয়া আছে। ইয়াৰ পৰা আপোনালোকে জানিব পাৰিব আপোনালোকে কি সুবিধা লাভ কৰিব পাৰিব। ইয়াত প্ৰথমতে দিয়া আছে বেলেঞ্চ ইনকুৱাৰী, মিনি ষ্টেটমেণ্ট, চেকবুক ৰিকুৱেষ্ট, চেক ষ্টাম্প, এই সকলোবোৰ সুবিধা আপোনালোকে হোৱাটছআপৰ জৰিয়তে লাভ কৰিব। আৰু কেইটামান সুবিধা আছে ইয়াত আপোনালোকে দিয়া আছে নয়া একাউণ্ট খোলনা, লোন সুবিধা জানকাৰী, অন্য ডিজিটেল প্ৰডাক্ট की जानकारी, विभिन्न तरह के फॉर्म डाउनलोड करना, नजदीकी PNB ATM और ब्रांच की जानकारी, এই সকলোবোৰ সুবিধা আপোনালোকৰ নিজৰ হোৱাটছআপৰ জৰিয়তে আপোনালোকে জানিবলৈ পাৰিব। এতিয়া আপোনালোকে হোৱাটছআপ ছাৰ্ভিচটো কেনেদৰে ৰেজিষ্ট্ৰেশ্যন কৰিব। সো ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ ইয়াত আপোনালোকে এটা কণ্টেক্ট নাম্বাৰ দেখা পাই আছে। এই কণ্টেক্ট নাম্বাৰটোত আপোনালোকে হোৱাটছআপত এটা মেছেজ কৰিব লাগিব। মেছেজটোত আপোনালোকে টাইপ কৰিব হাই বা হেল্ল' বুলি আপোনালোকে টাইপ কৰিব লাগিব। হাই বা হেল্ল' টাইপ কৰাৰ পিছত আপোনালোকৰ মোবাইলৰ পৰা এই মেছেজটো সেন্ড কৰি দিব এই নাম্বাৰটোত। এই নাম্বাৰটোত সেন্ড কৰি দিয়াৰ পিছতে আপোনালোকৰ মোবাইলত পাঞ্জাব নেশ্যনেল বেংকৰ ফালৰ পৰা এটা মেছেজ আহিব আৰু কেনেদৰে মেছেজ আহিব সকলোবোৰ মই দেখুৱাই দি আছোঁ আপোনালোকক আজি। আৰু ইয়াত আপোনালোকে দেখা পাইছে ইম্পৰ্টেণ্ট লিংক। ইয়াত আপোনালোকে দেখা পাইছে জইন টেলিগ্ৰাম। এই টেলিগ্ৰাম গ্ৰুপটো আমাৰ হয়। এই টেলিগ্ৰাম গ্ৰুপটোত আপোনালোকে জইন কৰিলে আপোনালোকে নিউজৰ লগত ৰিলেটেড বা জবৰ লগত ৰিলেটেড সকলোবোৰ খবৰ পাই থাকিব। ইয়াত আপোনালোকে 2 নম্বৰ অপশ্যনটোত দেখা পাই আছে হোৱাটছআপ বেংকিং ছাৰ্ভিচ ৰেজিষ্ট্ৰেশ্যন। ইয়াত আপোনালোকে ক্লিক নাও বুলি যিটো বুটাম পাই আছে এই বুটামটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত এটা নটিফিকেশ্যন আহিব। ইয়াত আপোনালোকে দেখা পাইছে দ্য ৱেব পেজ ৱেন টু অপেন হোৱাটছআপ বিজনেছ। চ' মই ইয়াত হোৱাটছআপ বিজনেছটো ইনষ্টল কৰি ৰাখিছোঁ। চ' মই ইয়াত হোৱাটছআপ বিজনেছ পৰা আহিছে। যদি আপোনালোকৰ হোৱাটছআপটো আপোনালোকে ইনষ্টল কৰি ৰাখে তেতিয়াহ'লে ইয়াত অপেন যিটো বুটাম দেখা পায় এই অপেন বুটামটোত ক্লিক কৰি দিব। অপেনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ডিভাইচত হোৱাটছআপ এপ্লিকেশ্যনটো খোল খাই যাব আৰু ইয়াত আপোনালোকে দেখা পাব কণ্টিনিউ টু চাৰ্ট। ইয়াত আপোনালোকে কণ্টিনিউ টু চাৰ্টত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছতে ইয়াত আপোনালোকৰ হোৱাটছআপটো খোল খাই গ'ল আৰু ওপৰত দেখা পাইছে পাঞ্জাব নেশ্যনেল বেংক আৰু তলত দেখা পাইছে হাই বুলি মেছেজটো টাইপ হৈ আছে। চ' ইয়াত আপোনালোকে চেণ্ড বুটামটো ক্লিক কৰি দিব। চেণ্ড বুটামত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকৰ মোবাইলত এটা মেছেজ আহি গ'ল গেটিং পিকু বৰা PNB প্ৰভাইডেড ৱেলকাম টু পাঞ্জাব। ইয়াত আপোনালোকৰ OTP এটা আহিছে আৰু এই OTPটো ইয়াত আপোনালোকে ছাবমিট কৰিব। ইয়াত যিটো OTP আহিছে সেই OTPটো ইয়াত আপোনালোকে ছাবমিট কৰি দিব। মই ইয়াত OTPটো ছাবমিট কৰি দি আছোঁ 072805। ইয়াৰ পিছত আপোনালোকে এই OTPটো আকৌ চেণ্ড কৰি দিব। চেণ্ড কৰাৰ পিছত আকৌ ইয়াত আপোনালোকক দেখা পাব OTP ভেৰিফাইড ছাকচেছফুলি। ইয়াত আপোনালোকে দেখা পাই আছে পাঞ্জাব নেশ্যনেল বেংকৰ পৰা আকৌ এটা মেছেজ আহিছে। ইয়াত লিখিছে উইল ইউ লাইক টু ৰিচিভ ইম্পৰ্টেণ্ট আপডেটছ ফ্ৰম পাঞ্জাব নেশ্যনেল বেংক অফাৰ হোৱাটছআপ ইন ফিউচাৰ। ইয়াত যদি আপোনালোকে ভৱিষ্যতে হোৱাটছআপত আপোনালোকৰ ইম্পৰ্টেণ্ট মেছেজ বা আপডেটসমূহ পাঞ্জাব নেশ্যনেল বেংকৰ পৰা লাভ কৰিব বিচাৰে তেতিয়াহ'লে য়েছ বুটামটোত ক্লিক কৰি দিব। যদি নিবিচাৰে তেতিয়াহ'লে ন' বুটামটোত ক্লিক কৰি দিব। চ' মই যিসমূহ ইম্পৰ্টেণ্ট আপডেট হয় এইসমূহ মই বিচাৰোঁ। চ' মই ইয়াত য়েছটো ক্লিক কৰিম। ইয়াত আপোনালোকে মেছেজটো চেণ্ড কৰাৰ লগে লগে আপোনালোকৰ তাত নতুনকৈ আকৌ মেছেজ আহি যাব। ইয়াত আপোনালোকে দেখা পাইছে নতুনকৈ আকৌ এটা মেছেজ আহি গৈছে। ইয়াত দেখা পাইছে ইউ কেন ক্লিক অন দ্য অপশ্যন গিভেন বিলো টু এক্সেছ আৱাৰ ছাৰ্ভিচ। ইয়াত আপোনালোকে সকলোবোৰ ছাৰ্ভিচৰ বাবে চেক কৰিবলৈ কি ছাৰ্ভিচ আছে হোৱাটছআপত। ইয়াত আপোনালোকে দেখা পাইছে অল ছাৰ্ভিচ। এই অল ছাৰ্ভিচত ক্লিক কৰি দিব। অল ছাৰ্ভিচত ক্লিক কৰিলে ইয়াত আপোনালোকে সকলোবোৰ ছাৰ্ভিচৰ বিষয়ে জানিব পাৰিব। এতিয়া ধৰি লওক মই একাউণ্ট ৰিলেটেড ছাৰ্ভিচসমূহ চাবলৈ চেষ্টা কৰিছোঁ। চ' আপোনালোকক দেখুৱাই দিম। ইয়াত আপোনালোকে একাউণ্ট ৰিলেটেড ছাৰ্ভিচত ক্লিক কৰি পেলাই আপোনালোকে দেখা পাব চেণ্ড বুটাম। এই চেণ্ড বুটামটোত ক্লিক কৰি দিব। চেণ্ড বুটামত ক্লিক কৰাৰ লগে লগে নতুনকৈ আকৌ এটা মেছেজ আহি যাব। ইয়াত ওৱান টাইম পাছৱৰ্ডটো দিব। আপোনালোকৰ মোবাইলত আকৌ এটা ওৱান টাইম পাছৱৰ্ড পঠাই দিছে। ইয়াত আপোনালোকে দেখা পাইছে 692066। এই পাছৱৰ্ডটো মই ইয়াত আপোনালোকৰ সন্মুখতে এণ্টাৰ কৰিছোঁ 692066।
2066 সো মই এটো ওয়ান টাইম পাসওয়ার্ডটো আকৌ সেন্ড কৰি দিলো ওয়ান টাইম পাসওয়ার্ডটো সেন্ড কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাইছে OTP ভেৰিফাইড সাকসেসফুলি ইয়াত আপোনালোকৰ একাউন্ট ইনকুৱাৰি বুলি এটা অপচন আহিছে ইয়াত আপোনালোকে বেলেন্স ইনকুৱাৰি কৰিব পাৰিব লাষ্ট 5 ট্ৰানজাকচন চাব পাৰিব ৰিকুৱেষ্ট চেক বুক কৰিব পাৰিব ষ্টপ বা চেক বুক কৰিব পাৰিব সকলোবোৰ ডিটেইলছ আপোনালোকে হোৱাটছআপৰ জৰিয়তে কৰিবলৈ পাৰিব সো আজি ভিডিওটো ইমানে আছিল যদি ভিডিওটো ভাল পাইছে তেতিয়াহলে লাইক শেয়াৰ কৰিবলৈ নেপাহৰিব আজিলৈ ইমানে ধন্যবাদ